গাইজ, আজি মই দুপৰীয়া সময়ত মই এটা নিউজ পালোঁ। নিউজটো বহুত বেছি মৰ্মান্তিক, বহুত বেছি মৰ্মাহত হ'লোঁ নিউজটো পাই পেলাই। তাৰপিছত আধা ঘণ্টা এঘণ্টাৰ পিছত মই যিটো নিউজ পাইছিলোঁ, মানে আধা ঘণ্টা এঘণ্টাৰ আগত, সেই নিউজটো মই ফেক বুলি পেলাই মই গম পালোঁ। আপোনালোকে হয়তো ধৰিব পাৰিছে চাগে। ইয়েছ, মানে আমাৰ মৰমৰ, আমাৰ সংগীত শিল্পী, আমাৰ অতিকৈ মৰমৰ আমাৰ ভিতালী বা, মানে আমাৰ জানমণি খ্যাত, জানমণি যিমান বিহু, আৰু ভিতালী বা বুলি ক'লে বিহুৰ মানে একদম এগৰাকী মানে সম্ৰাজ্ঞী বুলি ক'ব লাগিব। আমি যেনেকৈ জুবিনদাৰ আমি ভিডিঅ', আমি বিহু, চৰি, আমি বিহু শুনি পেলাই ভাল পাওঁ, বা পাপন দাৰ বিহু শুনি পেলাই আমি ভাল পাওঁ, যিদৰে আমি জুবিনদাৰ বিহু শুনি পেলাই ভাল পাওঁ, ঠিক তেনেকৈ ফিমেল ভইচত, মানে ফিমেল মানে মানে মাইকী মানুহৰ ভইচত, মানে আমি ভিতালী বাৰ ভিডিঅ', ভিতালী বাৰ মানে বিহু আমি শুনি পেলাই ভাল পাওঁ। ভিতালী বাৰ যিটো নিউজ প্ৰথমতে প্ৰকাশ হৈছিলে, কোনটো নিউজ পৰ্টেল বা কোনটো নিউজ চেনেলত প্ৰকাশ হৈছিলে সেই বস্তুটো মই নাজানো, কিন্তু আমি প্ৰথমতে যিটো নিউজ পাইছিলোঁ, নিউজটো পোৱাৰ পিছত বহুত বেছি মৰ্মাহত হৈছিলোঁ। লগতে মই শুনিবলৈ পাইছোঁ সেই নিউজটো পোৱাৰ পিছত গোটেই পৰিয়ালত কি অৱস্থা হৈছিলে, কিন্তু নিউজটো আছিলে ফেক, নিউজটো আছিলে ফেক। আৰু এই ফেক নিউজবিলাক কোনে বিয়পায় মই নাজানো, ক'ৰ পৰা এই নিউজবিলাক আহে, কোনটো নিউজ চেনেল বা কোনটো নিউজ পৰ্টেলে এই নিউজবিলাক চাৰ্কুলেট কৰে, এই বস্তুটো মই নাজানো। কিন্তু যোনে কৰে বা যোন মানুহে কৰে, আপোনালোকে সস্তীয়া জনপ্ৰিয়তা বা সস্তীয়া TRP কাৰণে প্লিজ এইবিলাক কাম একেবাৰে নকৰিব। আপোনালোকে এখন সমাজ বা এটা পৰিয়ালক আজি দুপৰীয়া সময়ত যিটো আঘাত আপোনালোকে দিছে, সেই আঘাতটো আপোনালোকে, মই কি ক'ম, পিছততো যিটো ভগৱানৰ যিটো বিচাৰ আছিলে সেই বিচাৰটোতো হৈ গ'ল, কিন্তু বিচাৰটো হোৱা আগতে আপোনালোকে ডিচাইড কৰি দিলে যে এনেকুৱা এটা বিচাৰ হৈ গ'ল বুলি পেলাই। চ' এই বস্তুটোত মই বহুত বেছি মৰ্মান্তিক, মই মৰ্মাহত হৈছোঁ, আৰু অকল মই বুলি নহয়, অসমৰ প্ৰত্যেকজন মানে ইটছ এণ্ড এভৰিৱান, প্ৰত্যেকজন জনতা এই নিউজবিলাকৰ ওপৰত মৰ্মাহত হৈছে। সেইকাৰণে হয়তো আপোনালোকৰ নিউজ চেনেল বা নিউজ পৰ্টেল যিবিলাক আছে, এই নিউজ পৰ্টেলবিলাকৰ ওপৰত আমাৰ সাধাৰণ জনতাৰ বিশ্বাস একেবাৰে নাইকিয়া হৈ গৈছে। আপোনালোকে প্লিজ যিকোনো নিউজ কৰাৰ আগত এটলিষ্ট আপোনালোকে দুবাৰ নহয় তিনিবাৰ ক্ৰছ ভেৰিফিকেশ্যন কৰক আপোনালোকে, যে নিউজটো সঁচা নে মিছা। নিউজ এটা পালেই আপোনালোকে ফটাফট TRP দৌৰত হওক বা পাব্লিচিটিৰ কাৰণে হওক বা আপোনালোকৰ পেজ বা আপোনালোকৰ চেনেলৰ পপুলাৰিটিৰ কাৰণেই হওক, ফটককৈ যিকোনো এটা বস্তু নিউজ কৰি নিদিব প্লিজ। আজি সেই নিউজটো পোৱাৰ লগে লগে মই যিমান মৰ্মাহত হৈছোঁ, লগতে পৰিয়ালৰ মানুহখিনি কিমান মৰ্মাহত হৈছে, লগতে অসমৰ জনতা বা যিমান তেখেতৰ অনুৰাগী আছিলে, অনুৰাগীখিনি কিমান বেছি মৰ্মাহত হ'ব পাৰে, আপোনালোকে সেই বস্তুটো এবাৰ হ'লেও অনুভৱ কৰিব পাৰিছে জানো? কোনো কাৰণত নোৱাৰে, কাৰণ আপোনালোকক লাগে TRP, আপোনালোকক লাগে ফলোৱাৰ্ছ, আপোনালোকক লাগে টকা, আপোনালোকক লাগে পইচা। চ' গতিকে এইবিলাক বস্তু আপোনালোকে প্লিজ অকণমান হ'লেও ধ্যান ৰাখিব। যিকোনো এটা নিউজ কৰাৰ আগত নিউজটো বাৰে বাৰে ক্ৰছ ভেৰিফিকেশ্যন কৰিব, নিউজটো কিমানখিনি সত্যতা আছে সেই নিউজটোৰ ওপৰত আপোনালোকে এবাৰ হ'লেও ক্ৰছ ভেৰিফিকেশ্যন কৰিব। মই নিউজটো যিটো নিউজ শেষলৈ পিছলে, মানে দুপৰীয়া সময়ত যিটো নিউজ ওলাইছিলে, পিছলে যিটো নিউজ ওলালে, নিউজটো পিছলে যিটো হ'ল সেইটো বস্তু বেলেগ বস্তু, কিন্তু তাৰ আগতে যিটো নিউজ ওলাই গৈছিলে, সেই নিউজটো যোন চেনেলে বা যোনটো পৰ্টেলে প্ৰথমতে কৰিছিলে, সেই পৰ্টেলটোক মই ধিক্কাৰ দিছোঁ। আৰু আপোনালোকে প্লিজ এবাৰ ক্ৰছ ভেৰিফিকেশ্যন মই বাৰে বাৰে কৈ আছোঁ, আপোনালোকে কৰিব। আৰু এনেকুৱা ধৰণৰ মানুহক মানে মৰ্মান্তিক আঘাত প্লিজ আপোনালোকে নিদিব। ইয়াৰ আগতেও আপোনালোকে বহুতবাৰ তেনেকুৱা কৰিছে, মই কোনো নিউজ চেনেল, কোনো পৰ্টেল, কাকো মই দোষাৰোপ, মানে মই ডাইৰেক্টলি মই কৰিবলৈ যোৱা নাই, কিন্তু কোনে কৰিছে সেই বস্তুটো মইতো নাজানো। গতিকে মই আপোনালোকক মই বাৰে বাৰে কৈছোঁ, লগতে আমাৰ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত, ছ'চিয়েল মিডিয়াত যিমানবোৰ মানুহ জড়িত হৈ আছে, সকলোকে মই কৈছোঁ, আপোনালোকে প্লিজ যিকোনো এটা বস্তু চাৰ্কুলেট, মানে যিকোনো এটা বস্তু আপোনালোকে লাইভ হওক বা ভিডিঅ' এটা বনাই পেলাই আপোনালোকে দিয়াৰ আগত এবাৰ দুবাৰ নহয়, আপোনালোকে হাজাৰবাৰ চিন্তা কৰিব। এটা বস্তু আপোনালোকে যে ছ'চিয়েল মিডিয়াত এৰি দিব, এই বস্তুটো হাজাৰ হাজাৰ লাখ লাখ মানুহে চাব পাৰে, আৰু লাখ লাখ মানুহে চোৱাৰ পিছত সেই বস্তুটোৰ ওপৰত প্ৰভাৱ কেনেকুৱা ধৰণে, সমাজত কেনেকুৱা ধৰণে প্ৰভাৱ পৰিব, এটলিষ্ট সেই কথাটো আপোনালোকে চিন্তা কৰিব প্লিজ কৈছোঁ আপোনালোকক। এইবিলাক বস্তু সৰু সৰু কথা, সাধাৰণ কথা, সাধাৰণ সস্তীয়া জনপ্ৰিয়তা, সস্তীয়া কিছুমান TRP, এনেকুৱা টাইপৰ কিছুমান বস্তু পিছত আপোনালোকে নধৰিব। কিছুমান বস্তুৰ লগত এটা ইম'চনেল এটাচমেণ্ট থাকে মানুহৰ, প্লিজ সেই ইম'চনেল এটাচমেণ্টক আপোনালোকে আঘাত কৰিবলৈ চেষ্টা নকৰিব প্লিজ। মই বাৰে বাৰে কৈছোঁ, আজি মই যিটো নিউজ দুপৰীয়া সময়ত পাইছিলোঁ, মই যিমানখিনি আঘাত, যিমানখিনি মৰ্মাহত মই হৈছোঁ, পিছত যেতিয়া মই গম পালোঁ যে নিউজটো ফেক আছে,
মোৰ কিমান কিমান বেছি খং উঠিছে। লগতে মানে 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 কি ক'ম, এইটো অকল মই মোৰ নিজৰ মনোভাৱটো কৈ থকা নাই, মই অসমৰ জনতাৰ মই মনোভাৱ কৈ আছোঁ। বিশ্বাস কৰক আপোনালোকে, প্লিজ কৈছোঁ মই, যোনে কৰিছে এইবিলাক কাম নহয়, আপোনালোকে প্লিজ বন্ধ কৰক। আপোনালোকে আগতো তেনেকুৱা কাম কৰিছে, আগতো তেনেকুৱা কাম কৰিছে, কোনে কৰিছে মই কাকো পইণ্টত কৰিবলৈ মই নাই যোৱা, কিন্তু যোনে কৰিছে নহয় আপোনালোকে প্লিজ এবাৰ এবাৰ চেষ্টা কৰক, আপোনালোকে ভাবিবৰ কাৰণে, বুজিবৰ কাৰণে। আপোনালোকে এবাৰ এই সস্তীয়া জনপ্ৰিয়তাটো বাদ দিয়ক, আপোনালোকে প্লিজ কৈছোঁ, সস্তীয়া জনপ্ৰিয়তা যিটো আছে এইবিলাক বাদ দিয়ক। যদি ভাল কাম কৰিছে মানুহে আপোনালোকক আঁকোৱালি ল'ব, যদি ভাল কাম কৰিছে, আৰু যদি ভাল কাম কৰিব নোৱাৰে, ভাল কাম কৰিবৰ কাৰণে মানে ভাল কাম কৰিছোঁ বুলি পেলাই নাটক নকৰিব আপোনালোকে, প্লিজ প্লিজ কৈছোঁ ইয়াত। চ' চৰি যদি মই বেছি বেয়াকৈ ক'লোঁ, থেংক ইউ ছ' মাছ।